নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিজ এডুকেশ্যন লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম পাৰ্ট ছেভেন নম্বৰ ভিডিঅ'টো আলোচনা কৰিম যদি আপোনালোকে পাৰ্ট নাম্বাৰ ছিক্সৰলৈকে যদি ভিডিঅ' চোৱা নাই তেতিয়াহ'লে চাই ল'ব পাৰিব মই পাৰ্ট ৱাইজ ভিডিঅ' বনাই দি থোৱা আছে আছাম জি কে আছাম হিষ্ট্ৰি আৰু ইণ্ডিয়ান জি কে ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত গোটেইখিনি মই পাৰ্ট ৱাইজ ভিডিঅ' বনাই দি থোৱা আছে চ' আপোনালোকে চেনেলতকৈ চাব পাৰিব চ' আজিৰ ভিডিঅ'ত আলোচনা কৰিম আছাম জি কে আলোচনা কৰিম আৰু ইয়াতে দুটামান কুৱেশ্যন বেলেগ কুৱেশ্যনো সোমাই গ'ল ছ' আপোনালোকে ভিডিঅ'টো চাওক আৰু আপোনালোকে যদি কুৱেশ্যনবিলাকৰ উত্তৰবিলাক জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে ভিডিঅ'টো পজ কৰিব আৰু নিজকে পৰীক্ষা কৰি চাবৰ বাবে কমেণ্ট কৰি জনাব পাৰে ছ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া প্ৰথম কুৱেশ্যনটোত আছে ওৱান হাণ্ড্ৰেড ফিফটি এইট নম্বৰ কুৱেশ্যনৰ পৰা আৰম্ভ কৰিছোঁ আজি ওৱান ফিফটি চেভেনলৈকে দি থোৱা আছে ছ' আপোনালোকে চাই দিওঁ চাই ল'ব আগকেইটা ভিডিঅ'ত হু ৱাজ দ্য ফাৰ্ষ্ট ৰেচিপিয়েণ্ট অফ আছাম ৰত্ন এৱাৰ্ড চ' অসম ৰত্ন এৱাৰ্ড প্ৰথমজন ব্যক্তি কোনে পাইছিলে অপশ্যনবিলাক চাওক এবাৰ অপশ্যনবিলাক মই কৈ নেযাওঁ ইয়াৰ শুদ্ধতৰ হৈছে ডক্টৰ ভূপেন হাজৰিকাই পাইছিলে দুহেজাৰ ন চনত পাইছিলে অসম ৰত্ন এৱাৰ্ড আৰু তেওঁৱে হৈছে প্ৰথমজন ব্যক্তি অসম ৰত্ন এৱাৰ্ড পোৱা প্ৰথম ব্যক্তি আৰু অসম ৰত্ন বঁটা দুহেজাৰ ন চনৰ পৰা দিছে ছ' মনত ৰাখিব টু থাউজেণ্ড নাইনৰ পৰা নেক্সট কুৱেশ্যন কৈছোঁ নেম দ্য প্লেচ হুৱেৰ দ্য মানছ ছেভাৰ জইনছ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ চ' মানছ ৰিভাৰে ব্ৰহ্মপুত্ৰ ৰিভাগ কোনডোখৰ ঠাইত সংযোগ কৰিছে কোনডোখৰ ঠাইত জইন হৈছে অপশ্যনবিলাক চাওক এবাৰ অভয়াপুৰী বৰপেটা যোগীঘোপা নন অৱ ডিছ দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে যোগীঘোপা চ' মনে ৰাখিব মানচ ৰিভাৰে ব্ৰহ্মপুত্ৰ ৰিভাগ জইন হৈছে যোগীঘোপাত যোগী ঘোপা নেক্সট কুৱেশ্যন কৈছোঁ দা হায়েষ্ট কনচেনট্ৰেচন অফ ফৰেষ্ট ইন দ্য ষ্টেট অফ আছাম অকাৰচিন চ' আমাৰ অসমৰ কোনখন ডিষ্ট্ৰিকত বেছিকৈ ফৰেষ্ট এলেকা আছে ফৰেষ্ট এৰিয়া আছে অপশ্যনবিলাক চাওক এবাৰ ডিমা হাছাও কাৰ্বি আংলং ডিব্ৰুগড় গোৱালপাৰা এয়া শুদ্ধতৰ হৈছে কাৰ্বি আংলং ডিষ্ট্ৰিকত আছে চবচে হাইয়েষ্ট ফে ফৰেষ্ট আছে কাৰ্বি আংলং ডিষ্ট্ৰিকত আৰু এৰিয়া ৱাইজ চবচে ডাঙৰ ডিষ্ট্ৰিক্টটো হৈছে কাৰ্বি আংলং মনত ৰাখিব কাৰ্বি আংলং আৰু পপুলেশ্যন ৱাইজ যদি সোধে তেতিয়াহ'লে হ'ব নগাঁও এৰিয়া ৱাইজ হৈছে আৰু ফৰেষ্টটো বেছি আছে কাৰ্বি আংলঙতে চব মনত ৰাখিব এইকেইটা কৈছোঁ লাচিত দিৱস ইজ চেলিব্ৰেটেড অন লাচিত দিৱস কেতিয়া পালন কৰা হয় অশমবাক চখ এবাৰ নিজেই দিবলৈ চখ এবাৰ ইয়াৰ শুদ্ধতৰ হৈছে টুৱেণ্টি ফ'ৰ নৱেম্বৰত পালন কৰা হয় চৌব্বিছ নৱেম্বৰত পালন কৰা হয় লাচিত দিৱস নেক্সট কুৱেশ্যন কৈছোঁ হুইচ ওৱান ৱাজ দ্য ছেকেণ্ড ফিল্ম ডাইৰেক্টেড বাই জ্যোতিপ্ৰসাদ আগৰৱালা ছ' জ্যোতিপ্ৰসাদ আগৰৱালাই ডাইৰেক্ট কৰা ছেকেণ্ড ফিল্ম দ্বিতীয়খন ফিল্ম কোনখন অপশ্যনবিলাক দিয়া আছে জয়মতী ইন্দ্ৰমালতী মনুমতী আৰু চিৰাজ দিয়া আছে ইয়াৰ শুদ্ধটো হৈছে ইন্দ্ৰমালতী হৈছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ ছেকেণ্ডখন ডাইৰেক্ট ডাইৰেক্ট কৰা মুভি হয় আৰু প্ৰথমখন আছিলে জয়মতী আৰু অসমীয়া প্ৰথমখন চিনেমা হৈছে জয়মতী আৰু জয়মতীখন পৰিচালনা কৰিছিলে জ্যোতিপ্ৰসাদ আগৰলাদেৱে ঊনৈছশ পঁয়ত্ৰিছ চনত আৰু ইন্দ্ৰমালতী পৰিচালনা কৰিছিলে কিমান চনত নাইনটিন থাৰ্টি নাইনত চব মনত ৰাখিব নাইণ্টিন থাৰ্টি নাইন আৰু প্ৰথমখন হৈছে জয়মতী নাইনটিন থাৰ্টি ফাইভত হুইজ শিখ গুৰু বিল্ড দ্য ফেমাছ গুৰুদ্বাৰা ইন ধুবুৰী টাউন চ' ধুবুৰী টাউনত গুৰুদ্বাৰাটো কোনে বনাইছিলে কোনজন শিখ গুৰুৱে বনাইছিলে অপশ্যনবিলাক দিয়া আছে গুৰু হৰকবিন্দ গুৰু হৰি কৃষ্ণন গুৰু গোবিন্দ সিং আৰু গুৰু টেগ বাহাদুৰ দিয়া আছে এয়া শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ ডি টো টেগ বাহাদুৰ গুৰু টেগ বাহাদুৰ বনাইছিলে শিখ গুৰু বইল দ্য ফেমাছ গুৰুদ্বাৰা ইন ধুবুৰী টাউন চ' বেলেগকৈ কুৱেশ্যন আহিব পাৰে এনেকৈ আহিব পাৰে গুৰুদ্বাৰা ক'ত আছে আমাৰ অসমৰ ছ' ধুবুৰী ডিষ্ট্ৰিকত আছে মনত ৰাখিব নেক্সট কুৱেশ্যন মই কৈছোঁ পানী দিহিং বাৰ্ড চেঞ্চুৰী ইজ লকেটেড ইন হুইচ অফ দ্য ফলয়িং ডিষ্ট্ৰিক্ট চ' পানী দিহিং বাৰ্ড চেঞ্চুৰীখন ক'ত আছে আমাৰ অসমৰ কোনখন ডিষ্ট্ৰিক্টত আছে অপশ্যনবিলাক দিয়া আছে যোৰহাট গোলাঘাট ধেমাজি শিৱসাগৰ দিয়া আছে ইয়াৰ শুদ্ধতো হৈছে শিৱসাগৰত আছে শিৱসাগৰত আছে পানী দিহিং বাৰ্ড চেঞ্চী আছে শিৱসাগৰ জিলাত আছে নেক্সট কুৱেশ্যনত গৈছোঁ হুইচ ওৱান ইজ দ্য লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম এৰিয়া ৱাইজ চ' মাটিকেলি ৱাইজ এৰিয়া ৱাইজ কোনখন ডিষ্ট্ৰিক্ট ডাঙৰ হয় আমাৰ অসমৰ ইয়াৰ শুদ্ধতৰ হৈছে কাৰ্বি আংলং ডিষ্ট্ৰিক্টখন চবচে ডাঙৰ হয় আৰু ফৰেষ্ট এৰিয়াও কাৰ্বি আংলং ডিষ্ট্ৰিক্টতে বেছি আছে চ' মনত ৰাখিব আৰু যদি পপুলেশ্যন ৱাইজ যদি সোধে তেতিয়াহ'লে নগাঁও ডিষ্ট্ৰিক্টখন ডাঙৰ হয় নেক্সট কুশন কো দ্য ফার্স্ট আসেম টু কম্পাইল এ ডিকশনে নেইম হেমকোশ হেমকোশ অভিধান কোনে কোনে লিখিছিলে লিখিছিল অপশনবিল হেমচন্দ্র গোস্বামী হেমচন্দ্র বড়া চন্দ্রধর বড়া নন অফ অব দিশ আছে ইয়ার শুদ্ধতর হব অপশন নাম্বার বি টু হেমচন্দ্র বড়ায় লিখিছিলে ঠিক আছে উনৈশশো চনত নাইন্টিন হান্ড্রেডত হেমকোষ অভিধান সনটা মনে রাখব উনৈশশ চনত হুইচ ৰিভাৰ ইজ দ্য বিগেষ্ট ট্ৰিউটেৰী ৰিভাৰ ব্ৰহ্মপুত্ৰ বিগেষ্ট ডিপুটেৰী ৰিভাৰ কোনখন ব্ৰহ্মপুত্ৰৰ ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ চি টো চুবনশ্ৰিৰি সুবনশ্ৰিৰি হৈছে বিগেষ্ট ট্ৰিপুটেৰী ৰিভাৰ ব্ৰহ্মপুত্ৰ হুইচ ডাইনেষ্টিক কইনছ ৱেৰ ন'নেছ নাৰায়ণী চ' কোনটো ডাইনেষ্টেৰী কইনবিলাকক মুদ্ৰাবিলাকক নাৰায়ণী বুলি কোৱা হৈছিলে অপশ্যনবিলাক দিয়া আছে কছাৰী কোচ চুতীয়া আৰু কামাতা দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ বি টো ক কোচ ডাইনেচিৰ ছ' কোচসকলৰ কইন্ছবিলাক মানে মুদ্ৰাবিলাকৰ নাম আছিলে নাৰায়ণী চ' মনত ৰাখিব ইন হুইচেৰ কাজিৰঙা ৱাজ ডিক্লেয়াৰ্ডে এজ ৱৰ্ল্ড হেৰিটেজ চাইট বাই ইউনেস্ক' ছ' কোনটো বছৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিছিলে ইউনিস্ক' বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিছিলে ছ' অপশ্যনবিলাক চাওক এবাৰ ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ চি টু নাইণ্টিন এইট্টি ফাইভত ছ' আমাৰ অসমৰ দুখন ৱৰ্ল্ড হেৰিটেজ চাইট আছে দুখন হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু মানাহ ৰাষ্ট্ৰীয় উদ্যান ঠিক আছে আৰু দুয়োখনকে নাইনটিন এইট্টি ফাইভত বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিছিলে ইউনেস্কে চ' মনত ৰাখিব নাইণ্টিন এইট্টি ফাইভ ঊনৈছশ পঁচাশী চনত হুইচ পলিটিচিয়ান ইজ অলছ' ন'ন এজ আইৰন মেন অৱ আছাম চ' লোহ মেন বুলি কোনজনক জনা যায় আমাৰ অসমৰ আইৰণ মেন ইয়াৰ শুদ্ধ হৈছে বিষ্ণুৰাম মেধিক জনা যায় বিষ্ণুৰাম মেধিক আইৰণ মেন অৱ আছাম বুলি জনা যায় লোহ মেন বুলি জনা যায় ঠিক আছে আইৰণ মেন বুলি ক'লে গম পাব বিষ্ণুৰাম মেধি হুইছ ফৰেচিছ ছিংগল হেণ্ডেডলি প্লেণ্টেড বাই যাদৱ পায়েং ছ' যাদৱ পায়েঙে প্লেণ্ট কৰা কোনখন ফৰেষ্ট যাদৱ পায়েঙে ছিংগল হেণ্ডেললি প্লেণ্টেড ফৰেষ্ট হয় অপশ্যনবিলাক দিয়া আছে দিহিং ফৰেষ্ট মলাই ফৰেষ্ট বৰাইল ফৰেষ্ট আৰু বৰনদী ফৰেষ্ট চ' যাদৱ পায়েঙে অকলেই সেইখন ফৰেষ্ট বনাইছিলে গছ ৰোপণ কৰি চ' সেইখন ফৰেষ্টৰ নাম হৈছে মলাই ফৰেষ্ট চ' মনত ৰাখিব মলাই ফৰেষ্ট হগ্ৰীভ দ্য হগ্ৰীফ মাধৱ টেম্পুল অৱ হাজো ইজ লকেটেড ইন হুইছিল হগ্ৰীভ মাধৱ টেম্পুল কোনখন কোনটো শিলত আছে আৰু মনত ৰাখিব হগ্ৰীভ মাধৱ টেম্পুল ক'ত আছে হাজোত আছে তেনেকৈ হ'ব পাৰে এতিয়া দিছে কোনটো শিলত আছে কোনখন পাহাৰত আছে কোনখন পাহাৰত অৱস্থিত ইয়াৰ শুদ্ধত হৈছে মণিকূত শিলত আছে মনত ৰাখিব হগ্ৰীভ মাধৱ টেম্পুল আছে মণিকূত শিলত আৰু নীলাচল শিলত কি আছে মিকি হিল অগ্নিগড় হিলত কি আছে এইকেইটাও মনত ৰাখিব আপোনালোকে কামাখ্যা টেম্পুল আছে নীলাচল হিলত নেক্সট কুৱেশ্যন কৈছোঁ হুৱেন ৱাজ আছাম ৰেকৰ্ড চাইন চ' অসম চুক্তি কেতিয়া স্বাক্ষৰিত কৰা হৈছিলে ছ' আপোনালোকে গোটেইটো মনত ৰাখিব ছন টু আৰু ডেট টু ইয়েৰ টু ইয়াত অপশ্যনবিলাক চাওক এবাৰ কি কি দিয়া আছে ফিফটিন আগস্ট এইটিন নাইনটি ফাইভ ফিফটিন আগস্ট সেভেন্টিন নাইনটি ফাইভ ফিফটিন আগস্ট নাইনটিন এইটী ফাইভ আর ফিফটিন আগস্ট নাইনটিন এইটি সিক্স দিয়া আছে ইয়ার শুদ্ধত্তর হচ্ছে অপশন নম্বর সি টু ফিফটিন আগস্ট নাইনটিন এইটী ফাইভত আসাম রেকর্ড সাইন করা হয়েছিল ঠিক আছে ডব্লিউ এইচ এইচও হেডকাটার কত আছে ডব্লিউ এইচ এইচও সিটুয়েটেড আছে সব বেলজিয়াম জেনেভা আম লন্ডন দিয়া আছে ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ বি টো জেনেভাট আছে ছুইজাৰলেণ্ডৰ জেনেভাট আছে ডব্লিউ এইচ'ৰ হেড কোৱাৰ্টাৰ ছ' এইটো কুৱেশ্যন সুধি বাৰে বাৰে সুধি থকা কুৱেশ্যন হয় ডব্লিউ এইচ নেক্সট কুৱেশ্যনত গৈছোঁ ডব্লিউ এইচ অ' এষ্টাব্লিছ ইন দ্য ইয়েৰ চ' ডব্লিউ এইচ' কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে কেতিয়া স্থাপিত কৰা হৈছিলে অপশ্যনবিলাক চাওক এবাৰ ইয়াৰ শুদ্ধতৰ হৈছে ছেভেন এপ্ৰিল নাইণ্টিন ফৰ্টি এইটত ডব্লিউ এইচ অ' ওয়ার্ল্ড হেলথ অর্গেনাইজেশন এস্টাবলিশ করা হয়েছিল নাইনটিন ফর্টি এইট ডব্লিউ এইচও ফুল ফুল ফর্মটা সুবিধা ডব্লিউ এইচও ওয়ার্ল্ড হেলথ অর্গেনাইজেশন হয়েছে ডব্লিউ এইচও ফুল ফর্মটা নেক্সট কুয়েশন গো খুবই ইম্পর্টেন্ট কুয়েশন হয় নাতর রিলেটেড কুয়েশন পাৰে এবার এক্সামত সো আপনাদের নাতোর রিলেটেড কুয়েশন আছে চাবো সো মানে ভিডিও বনায় দোয়া আছে পনেরোটা কুয়েশন দিয়ে থাকে আর গোটেখিন দি থাকছে আপনাদের সাই লব তাতে মোৰ চেনেলত আপনাদের ভিজিট করলে দেখা পাব অপশনবিল সব এবাৰ নৰ্থ আটলান্টিক তৃতীয় অর্গেনাইজেশন দিয়া আছে নৰ্থ আটলান্টিক তৃতীয় অর্গেনাইজেশন বোথ অফ দিছ নন অফ দিছ দিয়েছে এর হৈছে অপশন নাম্বার এইটু নৰ্থ আটলান্টিক তৃতীয় হৈছে হয়েছে ফুল ফৰ্মটো নেক্স কোয়েশন গেছি হেন ওয়াশ নাটো এস্টাবলিশ নাটো কেসাব্লিশ করা হয়েছিল এই খুবই ইম্পর্টেন্ট কুয়েশন হয় এই ফিফটিন আগস্ট নাইন্টিন ফোরটিেভেন ফোর এপ্রিল নাইন্টিন ফোরটি নাইন ফোর এপ্রিল নাইন্টিন এইট ফোর এপ্রিল নাইনটিন ফোর ফর্টি সেভেন দিয়ে আছে সো মনে রাখব নাটো এস্টাব্লিশ করা হয়েছিল চারি এপ্রিল নাইন্টিন ফোরটি নাইন ফোর এপ্রিল নাইনটিন ফর্টি নাইনত করা হয়েছিল নাটো এস্টাব্লিশ নাইন্টিন ফর্টি নাইন নেক্স কয়েশন গো হুৱেৰ ইজ দ্য হেড কোৱাৰ্টাৰ অফ নাট' লোকেটেড নাট' হেড কোৱাৰ্টাৰ ক'ত আছে অপশ্যনবিলাক চাওক এবাৰ আৰু আপোনালোকে অপশ্যনবিলাক চালেও মনত পৰি যাব পাৰে পাহৰিলোঁ ছ' ইয়াৰ শুদ্ধটো হৈছে ব্ৰুচেলত আছে ব্ৰুচেল বেলজিয়ামত আছে নাটৰ হেডকোৱাৰ্টাৰ ক'ত আছে ব্ৰুচেল বেলজিয়াম চব ৰাখিব ছ' ধন্যবাদ আজিৰ ভিডিঅ'ত এইকেইটাই আছিলে কুৱেশ্যন আৰু ইয়াতে মই বেলেগ কুৱেশ্যনো দি পালোঁ আছাম জি কে বুলি আছিলে ভিডিঅ'টো কিন্তু তাত মই দুই এটা কুৱেশ্যন বেলেগো দি পালোঁ চ' আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ